ডিয়ার স্টুডেন্টস এণ্ড ফ্ৰেণ্ডছ মই আজিৰ এই ভিডিঅ'ত এডভাৰ্চেটিভ কনজাংশ্যন ব্যৱহাৰ কৰি কেনেদৰে সেন্টেন্সবোৰ কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। মই ইয়াৰ আগৰ ভিডিঅ'ত অল্টাৰনেটিভ কনজাংশ্যন আৰু কপুলেটিভ কনজাংশ্যন ব্যৱহাৰ কৰি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰি আহিছিলোঁ। যদি তোমালোকে সেইবোৰ ভিডিঅ' দেখা নাই তেতিয়াহ'লে প্লেলিষ্টত গৈ কম্বাইন সেন্টেন্সৰ পৰা তোমালোকে সেই ভিডিঅ'বোৰ চাই ল'ব পাৰা। তেন্তে আজি সকলোকে আন্তৰিক অভিনন্দন জনাই আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টো। প্ৰথমতে আহিছোঁ এডভাৰ্চেটিভ কনজাংশ্যন কি। দুটা পৰস্পৰ বিৰোধী বাক্য কম্বাইন কৰিবলৈ যিবোৰ কনজাংশ্যন ব্যৱহাৰ কৰা হয় সেইবোৰেই এডভাৰ্চেটিভ কনজাংশ্যন। অৰ্থাৎ ইয়াৰ পৰা আমি ক'ব পাৰি যে যি দুটা সেন্টেন্স আমাক কম্বাইন কৰিবলৈ দিয়া থাকিব সেই দুটা সেন্টেন্স পৰস্পৰ বিৰোধী অৰ্থযুক্ত হ'ব। যদি এটা এফাৰ্মেটিভ হয় আনটো নেগেটিভো হ'ব পাৰে, এটা ভাল কামৰ কথা ক'লে আনটো বেয়া কামৰ কথাও ক'ব পাৰে। এনেকুৱা ওলোটা কথা থকা সেন্টেন্সবিলাক যেতিয়া আমি কম্বাইন কৰিবলৈ যাওঁ তেতিয়া আমাৰ এডভাৰ্চেটিভ কনজাংশ্যন ব্যৱহাৰ কৰিব লগা হয়। সাধাৰণতে ব্যৱহাৰ হোৱা এডভাৰ্চেটিভ কনজাংশ্যনবোৰ হ'ল বাট, still, yet, however, where, whereas, only, while, on the contrary আদি। আজিৰ এই ভিডিঅ'ত তেতিয়াহ'লে আমি আলোচনা কৰিম এইবোৰ কনজাংশ্যন ব্যৱহাৰ কৰি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি। আহাচোন এইবিলাকৰ ব্যৱহাৰৰ বিষয়ে আমি আৰম্ভ কৰোঁ। প্ৰথমতে আহিছোঁ বাট, যাৰ অৰ্থ হ'ল কিন্তু। সেন্টেন্স কেইটামান চোৱা বাট ক'ত ক'ত আমি ব্যৱহাৰ কৰি সেন্টেন্স কম্বাইন কৰিব পাৰি। যেনেকুৱা চোৱা হি ইজ স্মাৰ্ট, তেওঁ স্মাৰ্ট, হি ইজ নট ইণ্টেলিজেণ্ট, তেওঁ বুদ্ধিয়ক নহয়। অৰ্থাৎ তেওঁ স্মাৰ্ট ঠিকেই কিন্তু বুদ্ধিয়ক নহয়, আমি এনেদৰে ক'ব পাৰি। গতিকে এই সেন্টেন্সটো যদি আমি বাট ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ইজ স্মাৰ্ট বাট হি ইজ নট ইণ্টেলিজেণ্ট। নেক্সট চোৱা হি ৱাৰ্কড হাৰ্ড, তেওঁ কঠোৰ পৰিশ্ৰম কৰিছিল, হি কুড নট পাছ, তেওঁ পাছ কৰিব পৰা নাছিল। এই সেন্টেন্স দুটা যদি আমি অসমীয়াত কম্বাইন কৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ তেওঁ কঠোৰ পৰিশ্ৰম কৰিছিল কিন্তু পাছ কৰিব পৰা নাছিল। আৰু যদি আমি ইংৰাজীত কওঁ তেতিয়াহ'লে আমি ক'ম হি ৱাৰ্কড হাৰ্ড বাট হি কুড নট পাছ। নেক্সট চোৱা হি ইজ ৰিচ, তেওঁ ধনী, হি ইজ মাইজাৰ, তেওঁ কৃপণ। যদি আমি অসমীয়াত কম্বাইন কৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ তেওঁ ধনী কিন্তু তেওঁ কৃপণ। আৰু যদি ইংৰাজীত লিখোঁ আমি তেতিয়াহ'লে আমি লিখিম হি ইজ ৰিচ বাট হি ইজ মাইজাৰ। আৰু এটা সেন্টেন্স চোৱা শ্বি লাইকছ শ্লিপিং, তাই শুই থাকি ভাল পায়, শ্বি ডাজ নট লাইক ষ্টাডি, তাই কিতাপ পঢ়ি ভাল নাপায়। এই দুটা যদি আমি কম্বাইন কৰোঁ বাট ব্যৱহাৰ কৰি তেতিয়াহ'লে আমি লিখিম শ্বি লাইকছ শ্লিপিং বাট শ্বি ডাজ নট লাইক ষ্টাডি। তোমালোকে দেখিছাই নিশ্চয় প্ৰতিটো সেন্টেন্সতেই দুটা বিপৰীত ধৰ্মী কথা কোৱা হৈছে। এনেকুৱা ধৰণৰ দুটা বিপৰীত ধৰ্মী কথা থকা বাক্য যেতিয়া আমি কম্বাইন কৰিবলৈ যাম তেতিয়া আমি বাট ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। নেক্সট আহিছোঁ ষ্টিল, অৰ্থাৎ তথাপি, ইয়েট, তথাপি, দুটাৰ অৰ্থ হয় তথাপি। এই ষ্টিল আৰু ইয়েট ব্যৱহাৰ কৰি আমি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি। চোৱা সেন্টেন্স কিছুমান আই ডু নট ছাপোৰ্ট হাৰ, মই তাইক ছাপোৰ্ট নকৰোঁ, শ্বি ৰেচপেক্টছ মি, তাই মোক সন্মান কৰে। এই দুটা সেন্টেন্স ষ্টিল বা ইয়েট যিকোনো এটা ব্যৱহাৰ কৰি আমি কম্বাইন কৰিব পাৰি। যেনেকুৱা দেখা আই ডু নট ছাপোৰ্ট হাৰ ইয়েট শ্বি ৰেচপেক্টছ মি, অথবা ষ্টিল শ্বি ৰেচপেক্টছ মি। নেক্সট হি ইজ পুৱৰ, তেওঁ দুখীয়া, হি ইজ অনেষ্ট, তেওঁ সৎ। এই সেন্টেন্স দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ হি ইজ পুৱৰ ষ্টিল হি ইজ অনেষ্ট, অথবা হি ইজ পুৱৰ ইয়েট হি ইজ অনেষ্ট। তাৰপিছত চোৱা হি ৱাৰ্কড হাৰ্ড, তেওঁ কঠোৰ পৰিশ্ৰম কৰিছিল, হি ফেইল্ড, তেওঁ ফেইল কৰিছিল। এই দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ হি ৱাৰ্কড হাৰ্ড ইয়েট হি ফেইল্ড, অথবা ষ্টিল হি ফেইল্ড। এই সেন্টেন্সবিলাকৰ প্ৰতিটো সেন্টেন্সতেই আমি একেই দেখিছোঁ দুটা বিপৰীত ধৰ্মী কথা উল্লেখ কৰা আছে সেন্টেন্স দুটাত, আৰু যাৰ কাৰণে আমি ষ্টিল বা ইয়েট ব্যৱহাৰ কৰি সেন্টেন্সবিলাক কম্বাইন কৰিব পাৰি। নেক্সট চোৱা হাউএভাৰ, যাৰ অৰ্থ হ'ল যিয়েই নহওক বা যি কি নহওক। এই হাউএভাৰ ব্যৱহাৰ কৰি আমি সেন্টেন্স কেনেদৰে কম্বাইন কৰিব পাৰি চোৱা তলৰ সেন্টেন্সবিলাক ইউ আৰ গিল্টি, তুমি দোষী, আই পাৰ্ডন ইউ দিছ টাইম, মই তোমাক এইবাৰ ক্ষমা কৰিছোঁ। এই দুটা সেন্টেন্স যদি আমি হাউএভাৰ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ইউ আৰ গিল্টি হাউএভাৰ আই পাৰ্ডন ইউ দিছ টাইম, তুমি দোষী যি কিয়ে নহওক মই তোমাক এইবাৰ ক্ষমা কৰিছোঁ। নেক্সট আই ডু নট লাইক দিছ পেন, মই এই কলমটো পচন্দ কৰা নাই, আই মে বাই ইট ফৰ ইউ, মই তোমাৰ কাৰণে এইটো কিনিব পাৰোঁ। এই দুটা সেন্টেন্স যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব আই ডু নট লাইক দিছ পেন হাউএভাৰ আই মে বট ইট ফৰ
ইউ চোৱা এই প্ৰতিটো চেণ্টেন্সতেই আমি কি দেখিছোঁ একে ধৰণৰ বৈশিষ্ট্য কিন্তু চাই আছোঁ যিটো হ'ল এটা চেণ্টেন্স আন এটা চেণ্টেন্সৰ বিপৰীত কথা প্ৰকাশ কৰিছে এনেকুৱা ধৰণৰ চেণ্টেন্সবিলাক তোমালোকে এডভাৰ্চেটিভ কনজাংচনবোৰৰ যিকোনো এটা কেতিয়াবা ব্যৱহাৰ কৰিও কম্বাইন কৰিব পাৰা আন এটা চেণ্টেন্স চোৱা শ্বি ডিড নট প্ৰিপেয়াৰ ৱেল তাই ভালদৰে প্ৰস্তুতি হোৱা নাছিল শ্বি ছাকচিডেড তাই সফলতা লাভ কৰিছিল এই দুটা চেণ্টেন্স যদি আমি হাউইভাৰ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব শ্বি ডিড নট প্ৰিপেয়াৰ ৱেল হাউইভাৰ শ্বি ছাকচিডেড তোমালোকে নিশ্চয় বুজিবই পাৰিছা প্ৰতিটো ক্ষেত্ৰতেই দুটা বিপৰীতধৰ্মী কথা কোৱা হৈছে আৰু যিবিলাক বিপৰীতধৰ্মী চেণ্টেন্স আমি এনেদৰে কম্বাইন কৰিব পাৰি তাৰপিছত আহিছোঁ নেভাৰদিলেছ যাৰ অৰ্থ হ'ল যিয়েই নহওক আমি এই নেভাৰদিলেছ ব্যৱহাৰ কৰি কেনেদৰে চেণ্টেন্স কম্বাইন কৰিব পাৰি চেণ্টেন্স কিছুমান চোৱা হি ইজ মাইজাৰ তেওঁ কৃপণ হি স্পেণ্ট 1 লাখ ইন দ্য চেৰেমনি তেওঁ 1 লাখ টকা উৎসৱত খৰচ কৰিছে এই চেণ্টেন্স দুটা যদি আমি নেভাৰদিলেছ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ হি ইজ মাইজাৰ নেভাৰদিলেছ হি হেজ স্পেণ্ট 1 লাখ ইন দ্য চেৰেমনি তেওঁ কৃপণ যিয়েই নহওক তেওঁ 1 লাখ টকা উৎসৱত খৰচ কৰিছে হি ইজ এ ৰিচ মেন তেওঁ এজন ধনী মানুহ হি ইজ নট কণ্টেণ্টেড তেওঁ সন্তুষ্ট নহয় এই দুটা চেণ্টেন্স যদি আমি নেভাৰদিলেছ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ইজ এ ৰিচ মেন নেভাৰদিলেছ হি ইজ নট কণ্টেণ্টেড এইবাৰ আহা অনলি কেৱল আমি ব্যৱহাৰ কৰি কেনেদৰে চেণ্টেন্স কম্বাইন কৰিব পাৰি হি কুড চল্ভ ইট তেওঁ এইটো সমাধা কৰিব পাৰিলেহেঁতেন হি বিকাম হোপলেছ তেওঁ নিৰাশা হৈ পৰিছে এই দুটা চেণ্টেন্স যদি আমি অনলি ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ হি কুড চল্ভ ইট অনলি হি বিকাম হোপলেছ তেওঁ এইটো সমাধা কৰিব পাৰিলেহেঁতেন কেৱল তেওঁ নিৰাশ হৈ পৰিছে যাৰ কাৰণে হোৱা নাই নেক্সট চেণ্টেন্স হোৱা গ' এনিহুৱেৰ ইউ লাইক তুমি যিকোনো ঠাইতে যাব পাৰা ইউ ইনফৰ্ম মি মোক জনাবা এই দুটা চেণ্টেন্স যদি আমি অনলি ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ ইউ মে গ' এনিহুৱেৰ ইউ লাইক অনলি ইনফৰ্ম মি তুমি য'ত ইচ্ছা তাতেই যাবা কিন্তু মোক কেৱল জনাবা এতিয়া আহিছোঁ হোৱাইল অৰ হোৱেৰাছ ব্যৱহাৰ কৰি আমি চেণ্টেন্স কেনেদৰে কম্বাইন কৰিব পাৰি হোৱাইল যাৰ অৰ্থ যেতিয়া বা তেতিয়া হোৱেৰাছ আনহাতে বা পক্ষান্তৰে চেণ্টেন্স কিছুমান চোৱা হি ৱাজ প্লেয়িং তেওঁ খেলি আছিল শ্বি ৱাজ ৱাচিং টিভি তাই টিভি চাই আছিল এই দুটা চেণ্টেন্স যদি আমি হোৱাইল ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ৱাজ প্লেয়িং হোৱাইল শ্বি ৱাজ ৱাচিং টিভি তেওঁ যেতিয়া খেলি আছিল তাই তেতিয়া টিভি চাই আছিল এইটোত কিন্তু সময় উল্লেখ কৰিছে এনেকুৱা সময় উল্লেখ থকা চেণ্টেন্সবিলাক আমি হোৱেন ব্যৱহাৰ কৰিও কম্বাইন কৰিব পাৰি নেক্সট এটা চেণ্টেন্স চোৱা আই ৱাজ ৰিডিং মই পঢ়ি আছিলোঁ শ্বি ৱাজ ফ্লাইং কাইটছ তাই চিলা উৰাই আছিল এইটো যদি আমি হোৱাইল ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হোৱাইল আই ৱাজ ৰিডিং শ্বি ৱাজ ফ্লাইং কাইটছ এতিয়া হোৱেৰাছ ব্যৱহাৰ কৰি আমি কেনেদৰে চেণ্টেন্স কম্বাইন কৰিব পাৰি চোৱা চেণ্টেন্স ৰাম অন দ্য গেম ৰামে খেলত জিকিছিল শ্যাম লষ্ট দিছ চান্স শ্যামে এই চান্স হেৰুৱাইছিল এনচাৰ যদি আমি কওঁ হোৱেৰাছ ব্যৱহাৰ কৰি তেতিয়াহ'লে হ'ব ৰাম অন দ্য গেম হোৱেৰাছ শ্যাম লষ্ট দ্য চান্স ৰামে খেলত জিকিছিল অন্যহাতে শ্যামে এই চান্স হেৰাইছিল নেক্সট আৰু এটা চেণ্টেন্স চোৱা বিপুল ৱেণ্ট টু কলকাতা বিপুল কলকাতালৈ গৈছিল হিজ ফ্ৰেণ্ড ষ্টেড এট হোম তেওঁৰ বন্ধু ঘৰতে ৰখিছিল এইটো যদি আমি হোৱেৰাছ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ বিপুল ৱেণ্ট টু কলকাতা হোৱেৰাছ হিজ ফ্ৰেণ্ডছ ষ্টেড এট হোম বিপুলে কলকাতালৈ গৈছিল পক্ষান্তৰে বা অন্যহাতে বা আনহাতে তেওঁৰ বন্ধু ঘৰতে আছিল এতিয়া আহিছোঁ মই অন দ্য কণ্ট্ৰাৰী যাৰ অৰ্থ হ'ল বিপৰীতে এইটো ব্যৱহাৰ কৰি আমি কেনেদৰে চেণ্টেন্স কম্বাইন কৰিব পাৰি চেণ্টেন্স কিছুমান চোৱা আই ডু নট হেট হিম মই তেওঁক ঘৃণা নকৰোঁ আই লাভ হিম মই তেওঁক ভাল পাওঁ যদি এই চেণ্টেন্স দুটা আমি অন দ্য কণ্ট্ৰাৰী ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব আই ডু নট হেট হিম অন দ্য কণ্ট্ৰাৰী আই লাভ হিম মই তেওঁক ঘৃণা নকৰোঁ বিপৰীতে মই তেওঁক ভাল পাওঁ নেক্সট চোৱা ইউ থিংক ইউ আৰ ক্লেভাৰ তুমি ভাবা তুমি খুব চতুৰ আই এচিউৰ ডেট ইউ আৰ ভেৰি ফুলিছ মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে তুমি বুৰ্বক এই দুটা চেণ্টেন্স যদি আমি অন দ্য কণ্ট্ৰাৰী ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ইউ থিংক ইউ আৰ ক্লেভাৰ অন দ্য কণ্ট্ৰাৰী আই এচিউৰ ডেট ইউ আৰ ভেৰি ফুলিছ তুমি নিজকে চতুৰ বুলি ভাবা কিন্তু মই নিশ্চিত যে তুমি একদম বুৰ্বক আন এটা চেণ্টেন্স চোৱা ইট ৱাজ নট এ গুড থিং এইটো বৰ ভাল বস্তু নাছিল ইট ৱাজ এ হিউজ মিষ্টেক এইটো আছিল বৰ ডাঙৰ ভুল
এই সেন্টেন্স দুটা যদি আমি অন দ্য কন্ট্রারি যার অর্থ বিপরীতে কথাটো ব্যবহার কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিম ইট ওয়াজ নট এ গুড থিং অন দ্য কন্ট্রারি ইট ওয়াজ এ হিউজ মিষ্টেক ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত এডভাৰ্চেটিভ কনজাংচনবোৰ ব্যৱহাৰ কৰি কেনেদৰে আমি সেন্টেন্স কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাবলৈ চেনেলটো আজিয়েই সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম